নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। বন্ধুসকল, অংগনবাড়ী প্ৰি প্ৰাইমাৰীকৰণ অংগনবাড়ীত নতুন পদ্ধতি অনাৰ কাৰণে গঠন কৰা হৈছিল টাস্ক ফ'ৰ্চ, আৰু এই টাস্ক ফ'ৰ্চৰ প্ৰতিবেদন ইতিমধ্যে আহি পাইছে। কি আছে এই প্ৰতিবেদনত সম্পূৰ্ণ তথ্যভিত্তিক খবৰ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দিবলৈ যত্ন কৰিম। বন্ধুসকল, সম্পূৰ্ণ তথ্যখিনি ভিডিঅ'টোত সংযোজন কৰিব বিচৰাত ভিডিঅ'টো অলপ দীঘলীয়া হৈছে। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, তাৰ পিছত তথ্যখিনি আপুনি সুন্দৰকৈ বুজিব পাৰিব। কি আহিছে টাস্ক ফ'ৰ্চৰ প্ৰতিবেদনত, কি উল্লেখ কৰা হৈছে। অংগনবাড়ী চেণ্টাৰ্ছ উইল বি ৰিমাইণ্ড এণ্ড ৰিকেলিব্ৰেটেড ফৰ focus not only on nutritional aspects of children and mothers but also an early learning of children. ইয়াতে কোৱা হৈছে অংগনবাড়ী কেন্দ্ৰবোৰ কেৱল ৰিইমাজিন কৰা নাই বা ইয়াতে কেৱল নিউট্ৰিশ্যন এছপেক্টটো শিশুসকলৰ আৰু মাতৃত যিখিনি নিউট্ৰিশ্যন এছপেক্ট আছে সেইখিনিয়েই ছাফিচিয়েণ্ট নহয়, ইয়াত এটা আৰ্লি লাৰ্ণিং of childrenৰ কথাটো জড়িত হৈ আছে। The center is planning to push early childhood care and education through 14 lakh Anganwadi centers this year under the Poshan Bhi Parai Bhi slogan, as per the announcement by Women and Child Development Minister Smriti Irani in September last year. ইয়াতে কোৱা হৈছে center is planning to push early childhood care and education through 14 lakh Anganwadi centers this year under the Poshan Bhi Parai Bhi slogan. ইয়াতে পোষণ বি পৰাই বি এটা নতুন শ্লোগান লোৱা হৈছে, নতুন এটা মডেল লোৱা হৈছে অংগনবাড়ীৰ ক্ষেত্ৰত, আৰু ইয়াৰ জৰিয়তে আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ এটা প্লেনিং কৰিছে কেন্দ্ৰই। 14 লাখ অংগনবাড়ী চেণ্টাৰত এইখিনি কৰা হ'ব বুলি কোৱা হৈছিল। For this অংগনবাড়ী centers will be reimagined and recalibrated to focus not only on the nutritional aspects of children and mothers but also on early learning of the children under 6 years, particularly those under 3 years, which has proven to be a foundation for a child's development. তো এই তথ্যখিনি প্ৰথমতে কোৱা হৈছে যে ইয়াতে অংগনবাড়ী চেণ্টাৰবিলাক কেৱল নিউট্ৰিশ্যন এছপেক্টৰ কাৰণে নহয়, শিশুখিনিৰ ক্ষেত্ৰত আৰু মাকৰ ক্ষেত্ৰত, কিন্তু ইয়াত আৰ্লি লাৰ্ণিং অফ চিলড্ৰেন আণ্ডাৰ 6 ইয়াৰ যিখিনি আছে সেইখিনিৰ শিক্ষাৰ ক্ষেত্ৰত, শিক্ষাৰ ফাউণ্ডেশ্যনৰ ক্ষেত্ৰতো ফাউণ্ডেশ্যন যিটো ভেটি, সেই ভেটিটো গঢ়ি তোলা হ'ব, মজবুত কৰা হ'ব বুলি কোৱা হৈছে। While early learning has always been a part of the government's integrated child development schemes ICDS, it has largely been neglected as it has so far been seen as secondary to nutrition. The government now plans to reposition Anganwadis as pre-schools as well, providing early learning access particularly to children from socially and educationally backward communities. গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে যে নিউট্ৰিশ্যন হাবটোৱে কেৱল এই স্কিমটোৰ ICDSৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ নহয়, ইয়াতে শিশুখিনিৰ যি শিক্ষাৰ কথা আছে সেই শিক্ষাৰ ওপৰত শিশুখিনিৰ বেছিক যিখিনি শিক্ষা আছে, ফাউণ্ডেশ্যনেল যিখিনি শিক্ষা আছে সেইখিনিৰ ওপৰত গুৰুত্ব দিয়া হ'ব। আৰু গভৰ্ণমেণ্টে এটা প্লেন কৰিছে ৰিপজিশ্যনৰ ক্ষেত্ৰত অংগনবাড়ী চেণ্টাৰসমূহক এজ প্ৰি স্কুল এজ ৱেল, প্ৰি স্কুল হিচাপে ৰিপজিশ্যন কৰিবলৈ গভৰ্ণমেণ্টে প্লেন লৈছে এটা, প্ৰভাইডিং আৰ্লি লাৰ্ণিং এক্সেছ পাৰ্টিকুলাৰলি টু চিলড্ৰেন ফ্ৰম ছ'চিয়েলি এণ্ড এডুকেশ্যনেলি বেকৱাৰ্ড কমিউনিটিজ, যিবিলাক শিশু ছ'চিয়েলি আৰু এডুকেশ্যনেলি বেকৱাৰ্ড কমিউনিটিজৰ পৰা আহে সেইসকল শিশুক আৰ্লি লাৰ্ণিং এক্সেছ প্ৰভাইড কৰাৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টে এটা পদক্ষেপ গ্ৰহণ কৰিছে। The WCD ministry had set up a 22-member high-level task force chaired by former IAS officer Sanjay Kaul to look into the matter. The task force submitted its report on the ministry in August last year, and a number of its recommendations are now being considered for implementation by the government. আৰু ইয়াৰ বাবে WCD মিনিষ্টাৰে এটা কমিটি গঠন কৰি দিছিল, 5জনীয়া এটা টাস্ক ফ'ৰ্চ গঠন কৰি দিছিল IAS
IAS অফিচাৰ সঞ্জয় কাৱলৰ নেতৃত্বত আৰু ইয়াতে তেওঁ এই মেটাৰটো চাবৰ কাৰণে আৰু এই টাস্ক ফ'ৰ্চে ইতিমধ্যে ৰিপৰ্ট এটা মিনিষ্টেৰীত ছাবমিট কৰিছে আৰু ইয়াতে কি কি ৰিকমেণ্ডেশ্যন কৰা হৈছে যে সেই ৰিকমেণ্ডেশ্যনখিনি কনচিডাৰ কৰা হ'ব এই প্ৰক্ৰিয়াটো ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত The government's plans for early childhood care and education ECCE are in keeping with the National Education Policy 2020, which has prioritized foundational literacy and numeracy, and has said that the major portion of the child's brain development occurs before the age of 6 years. While nothing that a quality ECC is not available on crores of children. ইয়াতে কোৱা হৈছে গভৰ্ণমেণ্টে প্লেন লৈছে আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ECCEৰ ক্ষেত্ৰত নেশ্যনেল এডুকেশ্যন পলিচিৰ বেনাৰত আৰু ইয়াতে কোৱা হৈছে গুৰুত্বপূৰ্ণ এটি বিষয় ইয়াতে সাঙুৰি লোৱা হৈছে সেইটো হ'ল ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি আৰু মেজৰ পাৰ্চন ইয়াতে কোৱা হৈছে যে শিশুখিনিৰ যিখিনি শিশু আছে 6 বছৰৰ আগৰ এই শিশুখিনিৰ ব্ৰেইন ফুল্লি ডেভেলপ হয় কোৱা হৈছে মেজৰিটি পাৰ্ট ডেভেলপ হয় বুলি কোৱা হৈছে আৰু যাৰ কাৰণে while nothing that a quality ECG is not available to crores of children আৰু ইয়াত কোৱালিটি ECG ট্ৰেইনিং এতিয়ালৈকে এভেইলেবল নহয় বুলি কোৱা হৈছে The task force has said that it is cognizant of two emerging trends, the perceptible shift of young children into private preschools and underage children being admitted in class 1 in a few states. It has said that the quality of services provided at Anganwadi centers is often perceived as being inferior to private nursery schools, resulting in the shift. ইয়াতে কোৱা হৈছে যে ইয়াতে গভৰ্ণমেণ্ট প্ৰাইভেট স্কুলবিলাকৰ কথা কোৱা হৈছে য'ত ক্লাছ 1ৰ আগতে কেনেকুৱাভাৱে কিছুমান ষ্টেটত ক্লাছ 1ৰ আগতে শিশুখিনি কেনেকুৱাভাৱে প্ৰি স্কুল টিচিং দিয়া হয় অংগনবাদী চেণ্টাৰবিলাকতো এনেকুৱা নাৰ্চাৰী প্ৰাইভেট নাৰ্চাৰী স্কুলৰ দৰে এনেকুৱা কৰিব লাগিব ৰিজাল্টিং ইন শিফ্ট এনেকুৱা কৰিব লাগিব দ্য টাস্ক ফ'ৰ্চ হেজ দেয়াৰ ফৰ ৰিকমেণ্ডেড এ মিছন মোড এপ্ৰ'চ টু rebranding the Anganwadis with upgraded infrastructure, ECCE materials, play equipment, etc. It also recommended involvement of Panchayat Raj institutions, women's self-help groups, local non-government organizations, and college volunteers to brighten up the look and feel of the Anganwadi as an early learning environment. টাস্ক ফ'ৰ্চে আৰু ৰিকমেণ্ড কৰিছে যে ইয়াৰ বাবে মিছন মোড এপ্ৰ'চ এটা ল'ব লাগে আৰু ৰিব্ৰেণ্ডিং অফ অংগনবাদীজ কৰিব লাগিব অংগনবাদী চেণ্টাৰবোৰ আপগ্ৰেড কৰিব লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত ECG মেটেৰিয়েলছৰ ক্ষেত্ৰত প্লে ইকুইপমেণ্ট ইত্যাদিৰ ক্ষেত্ৰত ইট অলছ' ৰিকমেণ্ডেড ইনভলভমেণ্ট অফ পঞ্চায়ত ৰাজ ইনষ্টিটিউশ্যনছ আৰু এইটো আৰু ৰিকমেণ্ডেড কৰিছে যে ইয়াত আমি পঞ্চায়ত ৰাজ ইনষ্টিটিউশ্যন যিখিনি আছে সেইখিনিক আমি ইনভলভ কৰিব লাগিব ওমেন ছেল্ফ হেল্প গ্ৰুপক আমি ইনভলভ কৰিব লাগিব লোকেল নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন যিখিনি আছে ইয়াক আমি এংগেজ কৰিব লাগিব ইয়াতে এনেকুৱাভাৱে ৰিকমেণ্ড কৰা হৈছে এণ্ড কলেজ ভলেণ্টিয়াৰ্ছসকলক আমি ইয়াতে এংগেজ কৰিব লাগিব টু ব্ৰাইটেন আপ লুক এণ্ড ফিল অফ দ্য অংগনবাদী এজ এন আৰ্লি লাৰ্ণিং এনভাইৰনমেণ্ট যাতে অংগনবাদীত আৰ্লি লাৰ্ণিং এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰিব পাৰে ইয়াৰ বাবে The task force has also recommended the redesignation of Anganwadi workers as Anganwadi teachers and helpers as child care. টাস্ক ফ'ৰ্চে আৰু ৰিকমেণ্ডেশ্যন কৰিছে যে আমি অংগনবাদী কেন্দ্ৰবোৰক ৰিডিজাইনেশ্যন কৰিব লাগিব অংগনবাদী ৱাৰ্কাৰ বা অংগনবাদী যিখিনি টিচাৰ আছে আৰু হেল্পাৰ আছে সেইখিনিক চাইল্ড কেয়াৰ হিচাপে ৱাৰ্কাৰ্ছ ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্প্ৰুভমেণ্টছ ৰিভাৰ্জিং দ্য declining participation of children through measures such as aiding quality. Nutrition supplements such as eggs and milk, leveraging MGNREGS funds, expansion of timing, setting up of
ক্ৰেচেছ এণ্ড ডে কেয়াৰ ছাৰ্ভিচেছ এজ ৱেল এজ এডিশ্যনেল ৱৰ্কছ ইয়াতে আৰু কোৱা হৈছে নিউট্ৰিশ্যন যিখিনি ছাপ্লিমেণ্ট আছে সেইখিনিতো প্ৰভাইড কৰিবই লাগিব ইগছ মিল্ক এইবিলাক প্ৰভাইড কৰিব লাগিব আৰু ইয়াৰ পিছতো যিখিনি টাইমিংছ আছে ছেটিং আপ দ্য ক্ৰেচ এণ্ড ডে কেয়াৰ ছাৰ্ভিচ আছে সেইখিনি প্ৰভাইড কৰিব লাগিব এডিশ্যনেল ৱৰ্ক সেইখিনি থাকিব লাগিব The center, however, indicated that increasing the number of workers in the system may not be feasible at this point due to the budgetary concerns. The report also takes into account the nutrition component as being vital for cognitive development. আৰু ইয়াতে কোৱা হৈছে যে ৰিপৰ্টটোৱে আৰু কৈছে যে ইয়াতে নিউট্ৰিশ্যন কম্পনেণ্ট যিখিনি আছে সেইখিনি বিশাল প্ৰকৃতিত কৰিব লাগিব ফৰ কগনিটিভ ডেভেলপমেণ্টৰ কাৰণে It has recommended that 5% of the total number of Anganwadis in the country should be upgraded as Anganwadi creches. That is around 70,000 Anganwadi creches in the first phase. It has further recommended that government programs such as Mahatma Gandhi National Rural Employment Guarantee Scheme and National Rural Livelihood Mission can be leveraged in upgrading the Anganwadi system. ইয়াতে কোৱা হৈছে আৰু এই টাস্ক ফৰ্চে আৰু ৰিকমেণ্ড কৰিছে যে 5% of the total number of Anganwadis in the country should be upgraded as Anganwadi creches হিচাপে দেশৰ 5% অংগনবাদী কেন্দ্ৰক আপগ্ৰেড কৰিব লাগে প্ৰথম ফেজত আৰু ইয়াত এনেকুৱা যদি 5% ধৰা হয় তেতিয়াহ'লে 70,000 অংগনবাদী ক্ৰেচেছ হ'ব প্ৰথম ফেজত এনেকুৱা ৰিকমেণ্ড কৰা হৈছে ইট ইজ ফাৰ্দাৰ ৰিকমেণ্ডেড ডেট গভৰ্ণমেণ্ট প্ৰগ্ৰাম ছাজেছ মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গ্যাৰাণ্টি স্কিম MG এনৰেগা যিটো আছে নেশ্যনেল ৰুৰেল লিভলিহুড মিছন NRLM আছে সেইখিনিয়ে ইয়াতে এংগেজ হ'ব লাগে আৰু এইখিনিৰ জৰিয়তে অংগনবাদী কেন্দ্ৰবোৰৰ অংগনবাদী ছিষ্টেমবিলাকৰ আপগ্ৰেড কৰিব লাগে It has said that the center needs to develop a common curriculum across different models and that there should be. ইয়াত এইটো আৰু ৰিকমেণ্ড কৰিছে যে চেণ্টাৰৰ কাৰণে এটা কমন এটা কাৰিকুলাম ডেভেলপ কৰিব লাগিব যিটো ডিফাৰেণ্ট মডেলছৰ হ'ব আৰু সেইখিনি এনেকুৱা কেন্দ্ৰবিলাকত থাকিব লাগিব Poshan B Porai B Center to Push Early Childhood Care and Education through Anganwadis. ইয়াতে দেখিব পাইছে বন্ধুসকল আপোনালোকে গভৰ্ণমেণ্ট পোষ্ট ফৰ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন থ্ৰু অংগনবাদী চেণ্টাৰ্ছ আণ্ডাৰ পোষণ বি পৰাই বি কেম্পিজন আৰু গভৰ্ণমেণ্টে অংগনবাদী চেণ্টাৰবিলাকত এনেকুৱাভাৱে আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনত পোষ্ট কৰিব বিচাৰিছে আৰু সেয়া পোষণ বি পৰাই বি কেম্পিজনৰ জৰিয়তে তো এনেকুৱাভাৱে অংগনবাদী কেন্দ্ৰবোৰত বিশেষ পৰিৱৰ্তনৰ বাবে গঠন কৰি দিয়া টাস্ক ফৰ্চৰ প্ৰতিবেদনে কি বস্তু আপোনালোকক ৰিকমেণ্ড কৰিছে দেখুওৱা হৈছে ভিডিঅ'টো সংক্ৰান্তত আপোনালোকে যদি কিবা বস্তু বুজিবলৈ জটিলতা অনুভৱ কৰিছে আপুনি কমেণ্ট ছেকশ্যনত জনাওক মই কমেণ্টৰ মাধ্যমত আপোনালোকক বুজাই দিব চেষ্টা কৰিম আজিলৈ এৰিছোঁ ধন্যবাদ